হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ চেনেল। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকক গণতন্ত্ৰ দিৱসৰ কেইটামান প্ৰশ্ন উত্তৰ ক'বলৈ গৈ আছোঁ। যদি আপোনালোকক এই ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। বলক তেন্তে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভাৰতবৰ্ষৰ সংবিধানখন প্ৰস্তুত কৰা সম্পৰ্কত সংবিধান সভাৰ মুঠ কেইখন বৈঠক বহিছিল? উত্তৰ হৈছে 11খন। 11খন বৈঠক বহিছিল। ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে? উত্তৰ হৈছে ইংলেণ্ড। কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? উত্তৰটো হৈছে 1946 চনত। কেবিনেট মিছন ভাৰতলৈ 1946 চনত আহিছিল। ইংলেণ্ডৰ উচ্চ সদনক কি বুলি কোৱা হয়? উত্তৰ হৈছে হাউচ অৱ লৰ্ডছ। ইংলেণ্ডৰ উচ্চ সদনক হাউচ অৱ লৰ্ডছ বুলি কোৱা হয়। ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰধানজনক কি বুলি কোৱা হয়? উত্তৰটো হৈছে ৰাষ্ট্ৰপতি বুলি কোৱা হয়। ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰধানজনক ৰাষ্ট্ৰপতি বুলি কোৱা হয়। আমেৰিকাত সংসদক কি বুলি কোৱা হয়? উত্তৰটো হৈছে কংগ্ৰেছ বুলি কোৱা হয়। আমেৰিকাত সংসদক কংগ্ৰেছ বুলি কোৱা হয়। ভাৰতৰ সংসদত কেইখন সদন আছে? উত্তৰ হৈছে 2খন সদন আছে। ভাৰতৰ সংসদত 2খন সদন আছে। ভাৰতৰ উচ্চ সদন কোনখন? উত্তৰ হৈছে ৰাজ্যসভা। ভাৰতৰ উচ্চ সদনখন হৈছে ৰাজ্যসভা। ভাৰতৰ নিম্ন সদন কোনখন? উত্তৰ হৈছে লোকসভা। ভাৰতৰ নিম্ন সদন লোকসভা। সংসদ শব্দটোৰ ইংৰাজী প্ৰতিশব্দ কি? উত্তৰ হৈছে পাৰ্লিয়ামেণ্ট। সংসদ শব্দটোৰ ইংৰাজী প্ৰতিশব্দ হৈছে পাৰ্লিয়ামেণ্ট।
যদি আপোনালোকক এই ভিডিওটো ভাল লাগিলে তেন্তে প্লিজ লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই